Hello everyone, welcome back to my YouTube channel. So, today is 4-5 days, I'm going to go to the house because I'm going to go to the house. So, today I'm going to go to the house. My name is Nolbari. I am going to go to the house. আজি মই প্ৰথমবাৰ গানে গৈছো নলবাৰী এবাৰ জানে তো আপোনালোকে যদি কেতিয়াবা গৈছে তেনে কমেন্ট কৰি জনাব আৰু যদি ইতে লৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰি লব লগতে বেল আইকনটো প্ৰেছ কৰি লাইক এটা নিশ্চয় কৰি দিব তো ভিডিওটো চাই থাকক আৰু ফাইনালি আমি ঠাইখন আহি পালো এই অলপ আগত আছে ৰেল ৰাস্তাখন তো আমি গৈ আছো আমি আৰু বেছি দূৰ নাই আধা কিলোমিটাৰ নহয় চাগে তো গৈ পামে আৰু ফাইনালি আমি ঠাইখনৰ আহি পালো আৰু ইয়া মনক আছে মিডুল আৰু বৰখনৰ কাৰণে এই ৰেছাউছত অলপমান ৰুকি গলো আৰু বৰখন যেতিয়া কমে তাৰপিছত আমি আজি দেখুৱাম পাহাৰৰ মাজেদি এটা চোৱা ৰেল ৰাস্তা So, this is the driver. আৰু ইতিয়া আমি গৈছো আগত কোটো আগত এটা ৰেল ষ্টেচন আছে তো তাতে গৈছো তাতে বাইক ব্লেক থব লাগিব হাৰ্টৰ পিছত আজি আপোনালোকে দেখিব পাৰিব ধুনিয়া ঠাইখন তো কোটো দেখি আছে ৰেল ষ্টেচনখন তো তাতে গৈলো আগতে আৰু এইখন হৈছে ৰেল ষ্টেচনখন বেছি ডাঙৰ নহয় সৰু হয় মাত্ৰ আপুনি ইয়াতে ৰেল টিকেট কাটিব পাৰিব যেহেতু লকডাউন সো ষ্টেচনখন বন্ধ হৈ আছে I will tell you about this. আমি গৈ আছো আগলে চাই থাক ভিডিও আজি একদম মজা হব তো আপোনালোকে দেখি আছে এইখন পাহাৰ কাটি ৰেল ৰাস্তাটো বনোৱা হৈছে বহুত ভাল সিনারিটো চাব আপোনালোকে একদম ধুনীয়া প্লেচখন তো আগলে গৈ আছো আমি এতিয়া Finally, I একদম মাজত আহি পালো ইয়া এইখনে হৈছে নলবাৰী ষ্টেচন আৰু এইখনে হৈছে পাহাৰৰ মাজেদি কাটি বনোৱা ৰেল ৰাস্তা দেখো পাইছে আপোনালোকে এই ব্লক চাও একদম পাহাৰ ই ব্লক বহুত ধুনীয়া ঠাইখন
আহি ভাল লাগিল। পলক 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 অলপ মাজলৈ যাই চাওঁ কেনেকুৱা লাগে ফিলিং। তো এইবিলাক দেখি আছে পাহাৰ, একদম পাহাৰ মাজেদি কাটি কুটি একদম ৰেল ৰাস্তা বনাই দিছে। তো আপোনালোকে কেতিয়াবা চাবলৈ আহিব, এইখন ঠাইখনৰ নাম হৈছে নলবাৰী কৃষ্ণা ইদি আহিব লাগে। তো ইয়াতে আহি বহুত ভাল লাগিছে, দেখা পাইছে এইবিলাক পাহাৰৰ মাজেদি ৰেল ৰাস্তা একদম মজা, ডেঞ্জাৰ চক চক পাহাৰ। চ' আগলৈ গৈ আছোঁ, ৰাস্তাখন ইপাৰৰ পৰা সিপাৰে পাৰ হ'বলৈ চেষ্টা কৰি আছোঁ আৰু সিপিনে ওলাই পাম আৰু গৈ আছোঁ। এতিয়া সেইফালৰ পৰা এইফালে আহি আছোঁ আমি আৰু গৈ পাম আৰু শেষ হ'ব ৰাস্তাটো, পাহাৰৰ ওপৰতে ৰেল ৰাস্তা একদম মজা প্লেচ। তো আপোনালোকক বহুতখিনি দেখালোঁ এই ঠাইখন বিষয়ে। তো ভিডিঅ'টো যদি চাই ভাল পালে লাইক এটা নিশ্চয় কৰি দিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু বৰষুণো ষ্টাৰ্ট হৈ গ'ল, চ' এতিয়া আমি ঘৰলৈ যাওঁ। বাই বাই, আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'।